আচ্ছা, মইতো অসমৰ অভিমন্যু ভাবিছো, মই নিজে অনুভৱ কৰিছো, কিন্তু মহাভাৰতৰ অভিমন্যু আৰু অসমৰ অভিমন্যুৰ মাজত এটাই পাৰ্থক্য হ'ব যে এইবাৰ মই চক্ৰব্যূহটো ভাঙি ওলাই যাম। আৰু সেই ছবিত যিখিনি মানুহৰ মুখখন দেখাইছে গৌৰৱ হিচাপে, মোৰ মনত মই সেই ছবিত সেই মানুহবোৰৰ মুখখন নহয়, কোনোবা বেলেগজনৰহে চেহেৰাবোৰ মই দেখা পাইছোঁ। কিন্তু আকৌ কৈছোঁ যে আমাৰ এইবাৰ অসমে ৰাইজে আমাক এই চক্ৰব্যূহ ভাঙি দিয়াৰ ক্ষেত্ৰত অসমে ৰাইজ আমাক যথেষ্ট সহায় কৰিছে। প্ৰত্যেক দলৰ ভিতৰতে এটা নীতি নিয়ম আছে যে প্ৰত্যেক দলে ঠিক কৰিব যে কোনটো সমষ্টিৰ পৰা কোন দলীয় প্ৰাৰ্থী হ'ব। এইটোতো মাত্ৰ কংগ্ৰেছৰ কথা নহয়, বিজেপি দলতো একে কথা যে তেওঁলোকৰ গুৱাহাটী প্ৰাৰ্থী কোন হ'ব, বিজেপি দলৰ নগাঁও প্ৰাৰ্থী কোন হ'ব জানে নেকি, বিজেপি দলৰ কাজিৰঙা প্ৰাৰ্থী হ'ব আপোনালোকে জানে নেকি, বিজেপি দলৰ প্ৰাৰ্থীসকলৰ লগত কোনো ধৰণৰ আলাপ আলোচনাই নহয়, কিবা এটা ফিক্স মেচ চলি আছে নেকি? বিজেপি দলৰ কোন প্ৰাৰ্থী না নগাঁও নাজানো, কাজিৰঙা নাজানো, গুৱাহাটী আমি নাজানো, যোৰহাট আমি নাজানো, কিন্তু গোটেই এটা মানে মেচ ফিক্সিঙে লাগিছে কেতিয়াবা হৈছে। মই সেইকাৰণে কৈছোঁ যে এটা চক্ৰব্যূহ মই পৰিছোঁ, ময়ো অনুভৱ কৰিছোঁ, কিন্তু অসমৰ ৰাইজে মই চক্ৰব্যূহ ভাঙি দিয়া ক্ষেত্ৰত সহায় কৰিব। আৰু এইবাৰ আমি সকলোৱে মিলি এই বৰ্তমান বিজেপি চৰকাৰৰ চক্ৰব্যূহটো ভাঙি ওলাই, মানে আজিৰ তাৰিখত এনেকুৱা এটা লোকতান্ত্ৰিক প্ৰক্ৰিয়া আপোনালোকে দেখা পাইছে যে এটা ৰাজ্যৰ মুখ্যমন্ত্ৰী জেলত আছে ঝাৰখণ্ডত, আৰু এখন ৰাজ্যৰ উপমুখ্যমন্ত্ৰী দিল্লীত, তেওঁলোকৰ জেলত আছে। কিন্তু বিজেপি চৰকাৰৰ মাজত চব নিশা, আৰু যিসকল আগতে বিজেপি বাহিৰত আছিলে তেওঁলোকৰ ওপৰত বিজেপিয়ে বিভিন্ন ধৰণৰ ইনকাম টেক্সৰ তদন্ত চলাই আছিল, ED তদন্ত চলাই আছিল, যেতিয়া তেওঁলোকে বিজেপি দলত সোমাই যায় তেতিয়া তেওঁলোকে মানে নিশা হৈ যায়, গোটেই তেওঁলোকৰ ওপৰত যিমানবোৰ ফাইল আছিলে চব বন্ধ হৈ যায়। তো সেইকাৰণে মই সদনতো কৈছোঁ যে মই বিৰোধী থাকিলে মোক জেললৈ পঠাব, আৰু যদি মই বিজেপিত যোগদান কৰোঁ তেতিয়া মোৰ যেনেকুৱা মানুহজনক মন্ত্ৰী বনাব, মুখ্যমন্ত্ৰী বনাব। এয়া হ'ল তেওঁলোকৰ লোকতন্ত্ৰৰ প্ৰতি তেওঁলোকৰ শ্ৰদ্ধা, আৰু সেইকাৰণে আজিৰ তাৰিখত বিৰোধী কণ্ঠ যথেষ্ট গুৰুত্বপূৰ্ণ হৈ পৰিছে, যিহেতু বিৰোধীসকলেহে বৰ্তমান চৰকাৰত অহংকাৰ নিয়ন্ত্ৰণ কৰিব পাৰে, আৰু বিৰোধীৰ লগত আজি জনসাধাৰণ আছে। চব কংগ্ৰেছ দল আজি ৰাইজৰ হৈ ৰাইজৰ কণ্ঠ আৰু শক্তিশালী কৰিবলৈ বিচাৰে। ৰাইজে আজি ৰাজত্বৰ পৰা বাচিবলৈ বিচাৰে, ৰাইজে আজি লোকতান্ত্ৰিক প্ৰক্ৰিয়াটো সুৰক্ষিত ৰাখিবলৈ বিচাৰে, ৰাইজে আজি মূল্যবৃদ্ধি, নিবনুৱা সমস্যা, দুৰ্নীতিৰ পৰা ৰক্ষণাবেক্ষণা বিচাৰে। কংগ্ৰেছ দল ৰাইজৰ লগত আছে, কিছুমান ব্যক্তি হ'ব পাৰে ৰাইজৰ পৰা আঁতৰি, কিছুমান ব্যক্তি হ'ব পাৰে কংগ্ৰেছ দলৰ পৰা আঁতৰি শাসন পক্ষৰ লগত হাত মিলাইছে, কিন্তু কংগ্ৰেছ দল আৰু কংগ্ৰেছ দলৰ হাজাৰ হাজাৰ লাখ লাখ কৰ্মীখিনি নেতৃত্ব আমি ৰাইজৰ লগত আছোঁ। যিহেতু ৰাইজ আজি কৈছে যে বৰ্তমানৰ ৰাজত্বত তেওঁলোকে নিজৰ কথাবোৰ কওঁতেও অলপ ভয় লাগে, যে এই যে ভয়টো কোনে নাইকিয়া কৰিব, এই ভয় যি চৰকাৰে সৃষ্টি কৰিছে এই ভয়টো যদি নাইকিয়া কৰিব পাৰে, ভয়টো ৰুদিব পাৰে, এয়া হ'ল বিৰোধী কণ্ঠ, আৰু বিৰোধী কণ্ঠৰ মাজত কংগ্ৰেছ দলৰ কণ্ঠ আটাইতকৈ সক্ৰিয় আৰু শক্তিশালী হৈ থাকিব। চাওক, সেইটো তেওঁলোকৰ এটা ৰাজনৈতিক মানসিকতা প্ৰকাশ কৰে। আমি শংকৰদেৱৰ অসম, আজান পীৰৰ অসম, লাচিত বৰফুকনৰ অসম, আমি শ্বহীদ কমলা মেৰিৰ অসম, জ্যোতিপ্ৰসাদ আগৰৱালৰ অসম, ভূপেন হাজৰিকাৰ অসমটো গঢ়ি তুলিবলৈ বিচাৰোঁ। তো সেইকাৰণে আমাৰ ব্যৱহাৰ আৰু আমাৰ আচৰণ আৰু আমাৰ কথাবোৰ আমি ভদ্ৰ ব্যক্তি দৰে, অসমীয়াৰ এটা মৰ্যাদাৰ দৰে আমি নিজৰ কথাবোৰ আমি প্ৰকাশ কৰোঁ। যি আদৰ্শ শংকৰদেৱৰ যি আদৰ্শ আজান পীৰৰ, যি আদৰ্শ ভূপেন হাজৰিকাৰ গীতৰ আৰু কথাত পোৱা যায়, সেইখিনি আদৰ্শ আপোনালোকে আমাৰ কথা বতৰাত, আমাৰ আচৰণত, আমাৰ ব্যৱহাৰত দেখা পাব। আৰু যিসকলৰ আজি তেওঁলোকে আমাৰ সমাজটো ভাগ ভাগ কৰিবলৈ বিচাৰে, যিসকলে আজি আমাৰ সমাজত তেওঁলোকৰ দুৰ্নীতিক সাম্ৰাজ্য সৃষ্টি কৰিবলৈ বিচাৰে, তেনেধৰণৰ মঞ্চৰ পৰা এনেধৰণৰ কথাবোৰ শুনি পাব।